আর ইতিয়া মই গৈ আছো মন্দির সাবলৈ গৈ আছো ইয়াতে কলকাতার মন্দির দুর্গা মন্দির নো কিনুকুয়া কলকাতার দুর্গা মন্দির সাবলৈ গৈ আছো আপোনালোকে চাই দেখিমাবো A few moments later. Hi, dosto. Welcome my Bishnu Hart YouTube channel. Aji metro. metropolitan. Metropolitan. Ahicho aji. Apna loko aji Durga Mandir dikhwa maru itya parkway so. Eto mane evening walk kuri ase. Anu lage evening. Bola sahe. Bola sahe. এইটো মেট্ৰ'পলিটনত আছে দুৰ্গা মন্দিৰ অকণমান পিছত মই ভিতৰত গৈ আছো আপোনালোকক দেখুৱাম আৰু এইটো হৈছে পাৰ্ক ছিষ্টেম এতিয়া মানে ইভিনিং টাইমত ইভিনিং ৱাক কৰে এইটো ৰাস্তাৰে আৰু এতিয়া ফুটবল খেলে ল'ৰাবিলাকে আৰু ধুনীয়া লাগিছে ঠাইডোখৰ হৰিয়েপে আৰু এইটো আছে পুখুৰীত এইটো পানীৰ মাজত আকৌ এইটো ঢৌ উঠিছে ধুনীয়া পরিবেশ সুন্দর মানে ইয়াতে ইভিনিং করা ধুনিয়া জায়গা এতে মানুষগুলো পাখরে কি আই আছে ইফালে পুখুৰী আছে আমাৰ গুৱাহাটীৰ দীঘলী পুখুৰীৰ দৰে এইখিনি অকণমান আছে আৰু এইবিলাক দোস্তসকল মোৰ ভিডিঅ' চাই কেনে পাইছে আপোনালোকে মোক জনাই থাকিব আৰু মই আগতে শ্বেয়াৰ কমেণ্ট কৰি থাকিব আজি ধুনীয়া সন্ধিয়াত আমি পাৰ্ক ছিষ্টেমতে আহিছোঁ অ' দাদা কেমন লাগছি ভালো লাগছি না টেম্পল আপোনালোকক দেখুৱাম এইটো দুৰ্গা মন্দিৰ আপোনালোকক চব মেট্ৰ'টনৰ দুৰ্গা মন্দিৰ আৰু ভিতৰ অংশটো মই দেখুৱাবলৈ গৈ আছোঁ আপোনালোকে ধুনীয়াকৈ চাই থাকিব মোৰ ভিডিঅ' আৰু এইবোৰ হৈছে এই লোকজনে ফটো উঠাত ব্যস্ত ইভিনিঙত ফটো উঠাত ব্যস্ত সি ফটো উঠিব দিছোঁ চেঙেৰা চলিটো ফটো উঠিবই না কি কোৱা এই মন্দিৰটো বহুত পৰিপাটিকৈ বনোৱা হৈছে ধুনীয়াকৈ বনাই পৰিষ্কাৰ মন্দিৰ সদায় পৰিষ্কাৰেই ৰাখিব লাগে পৰিষ্কাৰে মন পৰিষ্কাৰ প্ৰায় ওলাই এতিয়া আপোনাক মন্দিৰৰ ভিতৰ অংশটো আপোনালোকক দেখুৱাম আপোনালোকে চাই দেখিব মন্দিৰৰ ভিতৰ অংশটি এই দুৰ্গা মন্দিৰটোত অকণমান ভিতৰত যাম এই চিকিউৰিটি সুধিছিলোঁ ভিডিঅ' কৰিব দিয়া নাই তথাপিও অকণমান কৰিম আপোনালোকক দেখুৱাম বাৰু এইটো চাই লওক এই দুৰ্গা মা লাগিছে ভিতৰত আহি এই দুৰ্গা মন্দিৰ আপোনালোকে কলকাতাত কেতিয়াবা আহিলে ইয়াতে দৰ্শন কৰিব বহুত ভাল লাগে আৰু ধুনীয়াকৈ প্ৰত্যেক দিনে এনেকুৱা নাম কীৰ্তন হৈ থাকে
ফোন মারিম আমি বিশ মিনিট গৈ আছো এতিয়া এতিয়া পূজাটো শেষ হৈছে আমি এতিয়া গৈ থাকোঁ এতিয়া ৰাতি হ'ল 8:30 বাজিল আপোনালোকে কলকাতা মিল্টন আহিব আপোনালোকে দুৰ্গা মন্দিৰত বহুত ধুনীয়াকৈ বনাইছে আৰু বহুত ধুনীয়া লাগে ইয়াতে আহি আপোনালোকে দৰ্শন কৰিব এতিয়া আপোনাৰ পৰিৱৰ্তে ধুনীয়া ফুলনি আছে ধুনীয়া ফুলনি এইটো হ'ল গেটৰ আউট ইজ ইট এতিয়া আমি চেণ্ডেলটো ল'ব গৈ আছোঁ দৰ্শকসকল আজি মন্দিৰত সোমাই বহুত ভাল লাগিল আপোনালোকক কেনে লাগিল ভিতৰৰ অংশটো চাই আৰু মন্দিৰটো বহুত পৰিপাটি হয় আৰু সদায় ইয়াতে পূজা কৰে সেইটো কাৰণে ভাল লাগিছে দোস্তসকল দুৰ্গা মন্দিৰটো চাই কেনে পালে এই কলকাতাৰ দুৰ্গা মন্দিৰ চাই কেনে পালে আপোনালোকে একবাৰ মোক জনাব আৰু মোৰ চেনেলটো যদি আপুনি প্ৰথম চাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাইক কৰি দিয়া কমেণ্ট কৰি দিব এই লগটোৰ লগত আহিলোঁ আজি দুৰ্গা মন্দিৰ চাবলৈ আপো দুৰ্গা মন্দিৰ দেখে কেছে লাগা ভাই আচ্ছা তো লাগা বহুত দেখনে দেখাই তো আচ্ছা তো লাগনা পড়েগা বহুত আচ্ছা মন্দিৰ বনায় তো আচ্ছা লাগা ঘুমকে ঠিক আছে মন্দিৰকে থোড়া বাজনা বজায় আরতি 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 কর আরতি বহুত আচ্ছা লাগা और मन खुश हो गया ना आपका उसका मन खुश हो गया सेल्फी भी लिया आप फोटो सेल्फी सब लिया है हम इसका घर कलकत्ता में है उसका घर कलकत्ता में है वो इसीलिए हमको लाया है इसलिए आपको इसके साथ आया हो इवनिंग टाइम का अभी आया मेरा 8 बज गया अभी रूम में जाना पड़ेगा एक साथ और इसका आपका नाम बता दीजिए क्या है आपका नाम नाम राहुल है इस जगह का क्या नाम था जगह का नाम चिड़ीघाटा में और उस मंदिर का नाम है मेट्रोमिल्टन है मेट्रोमिल्टन हाँ मेट्रोपोलिटन अच्छा मेट्रोपोलिटन आई खूब भल लगे अपना चाहिए मोर वीडियो बाय बाय